Hi friends, apnalokor khobor kene ko khobor nishchoy phal Chiya Risha YouTube channel lo apnalokok swagotom aru ethai jam aji aru bolo apnalok dekhai chhe jokot jao tai roi gol aji tai na jai school bondho ase tai na jai আৰু ইয়াত বান্দৰ নাই হিটো কাৰণত ধুনীয়াকৈ জি জি লগাইছে গোটেইখিনি ধুনীয়াকৈ লাগিছে ইয়াত অমিতা তামোল বৰ ধুনীয়াকৈ লাগিছে আমাৰ ফালে ইমান বান্দৰ মই অকণমান ব্যস্ত হৈছোঁ টিকলিৰ লগত সেইটো কাৰণত আপোনালোকক মাংস দেখুওৱা নহ'ল মাছখিনি ফ্ৰাই দেখালোঁ আৰু মোক দেখাবা মোৰ কাদে খাই নাই খাইছোঁ সকলোৱে লগ হয় মনোমা
আমি এতিয়া ভাত পানী খাই লৈ ধুনীয়াকৈ অকণমান ৰেষ্ট ল'লোঁ আৰু এতিয়া গোটেইকেইটা আপোনালোকৰ বহিলোঁ অলপ টাইম তাৰপিছত যাওঁ আৰু বাই বাই বল তাইৰ অকণমান বেয়াও লাগিছে কাৰণ ঘৰৰ পৰা আমাৰ ঘৰলৈ বহুখিনিয়ে দূৰ হয় সেইটো কাৰণত আমাৰ সিমান মানুহ ইটো চাইডে দেখা পোৱা নাযায় হয় দিয়ক ছোৱালী মানুহৰ জীৱনবিলাক বৰ আচৰিত ধৰণৰ কোন কেতিয়া ক'ত যায় ক'ত বিয়া হয় একো গমকে নাপায় মোৰ চকুৰ পানী একদম ৰৌ ৰৈ লাগিছে জানেনে চকু একদম কিবা হৈ গৈছে পানী দি তাৰপৰা চকু চকু পানী হ'লে একদম ভালতে ঘৰ পালোঁ আহি এতিয়া আৰু আহি আৰু কাম কৰাত লাগি দিব লাগিল আৰু কি ক'ম আৰু ভাল লাগিল যায় সেইটো আমাৰ মামাৰ ছোৱালী আছিলে তাৰপিছত তাইক খুৱাব গৈছিলোঁ আৰু আৰু বিৰাট যি জমনি কৰি আছিলে সেইটো মামী আছিলে মামীটো বিৰাট ফুৰ্তিয়াৰ বহুত ভাল লাগে মামীৰ লগত গ'লে কেতিয়া টাইমখিনি যায় গম পোৱা নাযায় আৰু সেইটোৱে আৰু আৰু আমাৰ যি ঘৰৰ ওচৰৰ এখন বাৰ্থডে আছে আমাৰ চিয়া বেবী গৈছে আমি যোৱা নাই আমি এতিয়া যাব ওলাইছোঁ এয়া আমাৰ দিছা বেবীয়ে পেকিং লৈছে বাৰ্থডে গিফ্ট বোলা ওচৰতে হয় এয়া দিছা বেবী কৰিলে অলপমান অকণমান টাইম আৰু এতিয়া বাৰ্থডে খাব যাব টাইম ওচৰতে বাৰ্থডে কাৰণ পিন্ধা পিন্ধাই নাই চাওকচোন বোলা আপোনালোকো দেখাই দিম বোলা কেনেকুৱা লাগে ঘৰৰ ওচৰৰ বাৰ্থডেবিলাক খাই বাৰ্থডেৰ লগত নাৰায়ণ পূজা আছে একেলগে হাউচফুল দেখোন গাড়ি নে কি গাড়ি নীল নিবিৰে গাড়ী কেক আনিছে নীল নিবিৰে এতিয়া গাড়ী কেকটো কাটিব ধুনীয়াকৈ আমি সকলোৱে চাই থাকিম হেপি বাৰ্থডে এয়া আমাৰ সৰুজনী চাকচোন কি মৰম মৰা হৈ থিয় হৈছে তাইক দিয় নাই তাই ভাবিছে মোক কেতিয়া দিব খাই কিনে মোৰ ফালে চাইছে চাই যাওঁ তাই নাচাই
এতিয়া ফটো উঠা পর্ব চলি আছে আর আমি সকলে চাই আছো টেক্সি খাই ধুনিয়াকে করত যাম নারায়ণ পূজা আছে ভোগ খাই থাকো ভোগ খাই করার পর আহিম আকো ভাত খাব তোমার এতিয়া মই চাহ খাও ছানা মিঠাই আর লাড়ু নিমকি কেক আজি দাদা হ্যাপি বার্থডে না আর কি ফুর্তি লাগি থাকে সিহতর বার্থডে বলে কলে গিফট চকলেট পাইছে তার বিরাট ফুর্তি আমি এতিয়া প্রসাদ ভোগ খাই যাও আকো আহিম ভাত খাবার টাইমত আর এতিয়ালৈকে ভিডিওটা সামরিম দে যদি ভিডিওটা ভাল লাগে লাইক শেয়ার কমেন্ট সাবস্ক্রাইব করবে বাই বাই।